পৰিৱেশ যাৰ অবিহনে আমাৰ জীৱনটো কল্পনা কৰাও অসম্ভৱ। সেয়েহে VSC কোর্সৰ ফালৰ পৰা এটা এনভাইৰনমেণ্টেল এৱাৰনেছ প্ৰগ্ৰাম এৰেঞ্জ কৰা হৈছে আৰু তাৰ লগত সংগতি ৰাখি আমাৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে এখন ধুনীয়া নাট প্ৰদৰ্শন কৰিলে। নাটখনিৰ মাজেৰে এটা ধুনীয়া মেছেজ আমালৈ প্ৰেৰণ কৰিছে আৰু নাট শেষ হোৱাৰ পিছত এতিয়া সময় আহিলে এক্সকাৰ্ছনত। এক্সকাৰ্ছনৰ বাবে আমাৰ কলেজৰে বটানিকেল গাৰ্ডেনখনলৈ ছাত্ৰ ছাত্ৰীসকলক লৈ যোৱা হ'ল আৰু এইটো হৈছে আমাৰ কলেজৰ ছোৱালী আৱাসগৃহ। যিহেতু আমাৰ মহাবিদ্যালয়খনৰ চাৰিওফালটো প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ, সেয়েহে এক্সকাৰ্ছনৰ বাবে ইয়াতকৈ ভাল ঠাই আছে বুলি মই নাভাবোঁ। আৰু ইয়াত ছাৰে শিক্ষাৰ্থীসকলক গছবিলাকৰ উপকাৰিতাৰ বিষয়ে জনাই আছে আৰু অৱশেষত ঘূৰি মেলি এতিয়া টাইম হ'ল লাঞ্চৰ আৰু আমিও অৱশেষত লাঞ্চ পেকেট পালোঁ। আজি লাঞ্চত আছিলে এইকেইটা আইটেম। আজিলৈ বাই বাই।